নমস্কাৰ মই নাজিৰ আহমেদ মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিম এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিলখাকুৰ উচ্ছেদক লৈ এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে এইখন চৰকাৰৰ কোনো ব্যক্তিৰ প্ৰতি মায়ামোহ নাই শিলখাকুত বুলডোজাৰ চলিবই এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ শিলখাকু উচ্ছেদক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিম শিলখাকুত উচ্ছেদ চলিবই শিলখাকুক বেদখলমুক্ত কৰা হ'বই এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এইখন চৰকাৰৰ কোনো ব্যক্তিৰ প্ৰতি মায়ামোহ নাই এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিলখাকুত তিনিদিনীয়াকৈ উচ্ছেদ চলিছে আৰু এই উচ্ছেদত কোনো সাৰি যাব নোৱাৰে ভি আই পি ভি ভি আই পিৰ ঘৰতো চলিব বুলডোজাৰ ভি আই পি ভি ভি আই পিৰ মাটিতো চলিব বুলডোজাৰ মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিম এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিলখাকুত যি উচ্ছেদ অভিযান চলিছে সেই উচ্ছেদ অভিযানৰ আজি তৃতীয় দিন 400 পৰিয়ালক উচ্ছেদ কৰা হৈছে শিলখাকুৰ পৰা য'ত তেওঁলোকে ইমান দিনে বসবাস কৰি আছিল বহু ভিজুৱেল আমি আপোনালোকক দেখুৱাইছোঁ বহু দৃশ্য দেখুৱাইছোঁ য'ত এটি শিশুৱে কান্দি আছিল বা দুখ কৰি আছিল সেই দৃশ্যয়ো ব্যাপক চৰ্চা লাভ কৰিছে ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সেই সন্দৰ্ভতে সেই বিষয়তে মুখ খুলিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু কৈছে যদি মোৰ ঘৰ থাকে মোৰো ঘৰ ভাঙি দিম আজমলৰ ভূমিটো উচ্ছেদ চলিব জিঞ্জাৰ হোটেলকো উচ্ছেদ কৰা হ'ব সকলোতে উচ্ছেদ চলিব এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু 2009ৰ পৰা 2015 চনৰ ভিতৰত ব্যাপক দখল হৈছিল শিলখাকুত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী আৰু আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যদি শিলখাকুত মোৰ ঘৰ থাকিলেহেঁতেন তেতিয়া মোৰ ঘৰো ভাঙি দিলোহেঁতেন এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ মন্তব্য শুনাই ল'ব বিচাৰিছোঁ মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিব আজমলৰ মাটিও আমি ল'ম ইয়াত কোনো ব্যক্তি এইখন চৰকাৰৰ কোনো ব্যক্তিৰ প্ৰতি মায়ামোহ নাই মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিব সেইটো মায়ামোহত থাকিলেতো কামেই কৰিব নোৱাৰিব গতিকে যাৰে ইলিগেল আছে যোনে শিলখাকুৰ এৰিয়াৰ ভিতৰত আছে কিছুমান মেদি পট্টাত আছে তেওঁলোককতো মই একো ক'ব নোৱাৰোঁ তেওঁলোকৰ মাটি অধিগ্ৰহণ কৰিব লাগিব কিন্তু যিখিনি নিজে সোমাই বহি আছে গোটেইখিনিকে উঠাম আৰু উঠোৱাৰ পিছতো ক'ৰবাত গৈ কিবা এটা সংস্থাপন হওক আৰ্থিক সাহাৰ্য এটাও আমি দি দিম কিন্তু এইটো মই ভাবোঁ 300-400 ঘৰ মানুহ আছে এইটো কাৰণে ইমান ডাঙৰ এইটো ইছ্যু নহয় মানুহখিনিয়ে নিজেও বুজি পাইছে আমি যাব লাগিব মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিব আজমলৰ মাটিও আমি ল'ম ইয়াত কোনো ব্যক্তি এইখন চৰকাৰৰ কোনো ব্যক্তিৰ প্ৰতি মায়ামোহ নাই মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিব সেইটো মায়ামোহত থাকিলেতো কামেই কৰিব নোৱাৰিব গতিকে যাৰে ইলিগেল আছে যোনে শিলখাকুৰ এৰিয়াৰ ভিতৰত আছে কিছুমান মেদি পট্টাত আছে তেওঁলোককতো মই একো ক'ব নোৱাৰোঁ তেওঁলোকৰ মাটি অধিগ্ৰহণ কৰিব লাগিব কিন্তু যিখিনি নিজে সোমাই বহি আছে গোটেইখিনিকে উঠাম আৰু উঠোৱাৰ পিছতো ক'ৰবাত গৈ কিবা এটা সংস্থাপন হওক আৰ্থিক সাহাৰ্য এটাও আমি দি দিম কিন্তু এইটো মই ভাবোঁ 300-400 ঘৰ মানুহ আছে এইটো কাৰণে ইমান ডাঙৰ এইটো ইছ্যু নহয় মানুহখিনিয়ে নিজেও বুজি পাইছে আমি যাব লাগিব মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিব আজমলৰ মাটিও আমি ল'ম ইয়াত কোনো ব্যক্তি এইখন চৰকাৰৰ কোনো ব্যক্তিৰ প্ৰতি মায়ামোহ নাই মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিব সেইটো মায়ামোহত থাকিলেতো কামেই কৰিব নোৱাৰিব গতিকে যাৰে ইলিগেল আছে যোনে শিলখাকুৰ এৰিয়াৰ ভিতৰত আছে কিছুমান মেদি পট্টাত আছে তেওঁলোককতো মই একো ক'ব নোৱাৰোঁ তেওঁলোকৰ মাটি অধিগ্ৰহণ কৰিব লাগিব কিন্তু যিখিনি নিজে সোমাই বহি আছে গোটেইখিনিকে উঠাম আৰু উঠোৱাৰ পিছতো ক'ৰবাত গৈ কিবা এটা সংস্থাপন হওক আৰ্থিক সাহাৰ্য এটাও আমি দি দিম কিন্তু এইটো মই ভাবোঁ 300-400 ঘৰ মানুহ আছে এইটো কাৰণে ইমান ডাঙৰ এইটো ইছ্যু নহয় মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যিসকল লোকক উচ্ছেদ কৰা হৈছে তেওঁলোকক চৰকাৰে সাহাৰ্য প্ৰদান কৰিব আৰ্থিক সাহাৰ্য দিব ইতিমধ্যে উচ্ছেদিত লোকসকলৰে কথা পাতিছে মন্ত্ৰী ৰণোজ পেগুৱে সেই মন্তব্যও কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিন্তু মুখ্যমন্ত্ৰী স্থিতপ্ৰজ্ঞ মুখ্যমন্ত্ৰী দৃঢ় সংকল্প যে কোনো কাৰণত শিলখাকুত যি উচ্ছেদ চলিছে সেই উচ্ছেদ বন্ধ নহয় বুলডোজাৰ চলিবই কোনোবা যদি ভি আই পি ভি ভি আই পিৰো ঘৰ আছে মাটি আছে সেই তাৰ ওপৰতো বুলডোজাৰ চলিব সেই ভূমিও উচ্ছেদ কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ শিলখাকুত যি উচ্ছেদ অভিযান চলিছে সেই উচ্ছেদ অভিযানক লৈ মন্তব্য কৰিছে মুখ খুলিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে মোৰ ঘৰ থাকিলে মোৰ ঘৰো ভাঙি দিম আজমলৰো মাটিত বুলডোজাৰ চলিব বেদখলমুক্ত কৰা হ'ব এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইয়াত কোনো ব্যক্তি এইখন চৰকাৰৰ কোনো ব্যক্তিৰ প্ৰতি মায়ামোহ নাই মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিব
সেইটো মায়ামোহত থাকিলেতো কামেই কৰিব নোৱাৰিব গতিকে যাৰে ইলিগেল আছে যোনে হিল খাকুৰ এৰিয়াৰ ভিতৰত আছে কিছুমান মেডি পট্টাত আছে তেওঁলোককতো মই একো ক'ব নোৱাৰোঁ তেওঁলোকৰ মাটি অধিগ্ৰহণ কৰিব লাগিব কিন্তু যিখিনি নিজে সোমাই বহি আছে গোটেইখিনিকে উঠাম আৰু উঠোৱাৰ পিছতো ক'ৰবাত গৈ কিবা এটা সংস্থাপন হওক আৰ্থিক সাহাৰ্য এটাও আমি দি দিম কিন্তু এইটো মই ভাবোঁ 300-400 ঘৰ মানুহ আছে এইটো কাৰণে ইমান ডাঙৰ এইটো ইছ্যু নহয় মানুহখিনিয়ে নিজেও বুজি পাইছে আমি যাবলৈ